নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকৰ লগত এটা অতিকৈ বিশেষ কথাক লৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, যাতে সম্পূৰ্ণ কথাখিনি আপোনালোকে বুজিব পাৰে। বন্ধুসকল, আমাৰ জীৱনত আমি কেতিয়াবা অজানিতে কিবা কিছুমান ভুলৰ কাৰণে আমি কেতিয়াবা আদালতী মোকৰ্দমা বা কোৰ্ট কেছৰ সন্মুখীন হ'ব লগা হয়, বা বিনা দোষত কেতিয়াবা কোৰ্ট মোকৰ্দমা ইত্যাদি সন্মুখীন হ'ব লগা হয়। ই অত্যন্ত সমস্যাৰ কাৰণ হৈ পৰে, কিয়নো আমি প্ৰত্যেক 3 মাহৰ মূৰে মূৰে 4 মাহৰ মূৰে মূৰে তাৰিখত গৈ উপস্থিত হ'ব লাগিব, লয়াৰক পইচা দিব লাগিব, লগে লগে আমাৰ ঘৰখনৰ সুখ শান্তি উন্নতি স্থবিৰ হৈ যায়, বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা। গতিকে আজি মই আপোনালোকৰ লগত এনেকুৱা কেইটামান উপায়ৰ বিষয়ে আলোচনা কৰিম, যিকেইটা উপায়ৰ জৰিয়তে আপোনালোকে যদি আপোনালোকৰ ওপৰত কিবা কেছ মোকৰ্দমা চলি আছে তাত আপোনালোকে বিজয় সাব্যস্ত কৰিব পাৰিব। বন্ধুত্বত কোৱা হৈছে যে মানুহৰ কোৰ্ট কেছ বা লিগেল প্ৰব্লেম হোৱাৰ 2টাই গ্ৰহ, এই 2টা গ্ৰহ হৈছে মংগল আৰু শনি। যদি আপোনাৰ কোৰ্ট কেছ হৈছে তেন্তে আপুনি এটা কথা মন কৰিব লাগে যে আপোনাৰ ঘৰত দক্ষিণ দিশত বা পশ্চিম দিশত কিবা ডাঙৰ বাস্তুদোষ আছে নেকি, যদি আছে তেন্তে তাৰ প্ৰতিকাৰ কৰাটো আৱশ্যকীয়, কিয়নো এই 2টা দিশত যদিহে বাস্তুদোষ থাকে তেন্তে আপোনাৰ জীৱনলৈ অজানিতে বা আপুনি নিবিচৰাকৈ কিছুমান লিগেল প্ৰব্লেম আপোনাৰ জীৱনলৈ আহিব পাৰে। বন্ধুসকল, এতিয়া কথা হ'ল যে আমি এই লিগেল প্ৰব্লেমবোৰৰ পৰা কিদৰে উদ্ধাৰ পাব পাৰি, বিজয় সাব্যস্ত কৰিব পাৰি। প্ৰথম উপায়টো হ'ল, বন্ধুসকল, আপোনালোকে আপোনাৰ ঘৰৰ বায়ু কোণ অৰ্থাৎ নৰ্থ ৱেষ্ট উত্তৰ পশ্চিম কোণত এটা অশোক স্তম্ভৰ ফটো লগাই ৰাখিব, গল্ডেন ফ্ৰেম। দ্বিতীয় বস্তু উপায়টো হ'ল যে আপোনালোকে আপোনাৰ ঘৰৰ যিটো SSW দিশ বুলি কয় অৰ্থাৎ দক্ষিণ পশ্চিম দিশৰ পৰা অকণমান দক্ষিণৰ ফালে এটা দিশ পোৱা যায় যাক কোৱা হয় SSW, যাক কোৱা হয় জ'ন অফ ডিচপ'জ, অৰ্থাৎ তাত যদি আপুনি আপোনাৰ কেছৰ ফাইলটো ৰাখে তেন্তে আপোনাৰ জীৱনৰ পৰা সেই যিটো কোৰ্ট কেছ চলি আছে সি লাহে লাহে আপোনাৰ জীৱনৰ পৰা ডিচপ'জ হৈ যাব, অৰ্থাৎ আঁতৰি যাব। বন্ধুসকল, এতিয়া আহোঁ কিছুমান দ্বিতীয় উপায় সম্পৰ্কে। বন্ধুসকল, প্ৰত্যেক মঙলবাৰে আপোনালোকে যেতিয়া আপোনালোক কোৰ্ট কেছ চলি থাকে প্ৰত্যেক মঙলবাৰে গাই গৰু এখন ৰুটিৰ সৈতে গুৰ খুৱাব লাগে, আৰু এইটো উপায় আপোনালোকে কণ্টিনিউ 27টা মঙলবাৰে কৰিব লাগে। এনে কৰিলে আপোনালোকৰ যদি কিবা কোৰ্ট কেছ চলি আছে তাত আপোনালোকে বিজয় সাব্যস্ত কৰিব পাৰে। দ্বিতীয় উপায়টো, বন্ধুসকল, যে যিজন ব্যক্তিৰ কোৰ্ট কেছ চলি থাকে তেওঁ ব্যক্তিজনে সদায় হনুমান চালিচা পঢ়িব লাগে। যদি প্ৰত্যেক দিনে নোৱাৰে তেন্তে মঙলবাৰ আৰু শনিবাৰ 2টা বাৰে আপোনালোকে হনুমান চালিচা পঢ়িবলৈ আৰম্ভ কৰিব, যিহেতু মংগল আৰু শনিক সন্তুষ্ট কৰিব পাৰে কেৱল হনুমান দেৱতাই। গতিকে আপোনালোকে যদি হনুমান চালিচা পঢ়ে তেন্তে আপোনালোকে লিগেল প্ৰব্লেমৰ পৰা সোনকালে উদ্ধাৰ পাব পাৰে। তৃতীয়তে, প্ৰত্যেক মঙলবাৰে হনুমান দেৱতা আৰাধনা কৰিব লাগে আৰু কোনোবা হনুমান মন্দিৰত পতাকা দান কৰিব লাগে, অৰ্থাৎ হনুমান দেৱতাৰ পতাকা আপুনি যদি মন্দিৰত দান কৰে লগত সেন্দুৰ নাৰিকল আৰু মিঠাই দান কৰে তেন্তে আপোনালোকে লিগেল প্ৰব্লেমবোৰৰ পৰা সোনকালে উদ্ধাৰ পাব পাৰে। যিসকল ব্যক্তি এনেধৰণৰ কোৰ্ট কেছ চলি থাকে তেওঁলোকে প্ৰায় 5মুখী, 7মুখী আৰু 11মুখী এই 3টা ৰুদ্ৰাক্ষ ধাৰণ কৰিব লাগে, তেনে কৰিলেও আপোনালোকে কোৰ্ট কেছত বিজয় সাব্যস্ত কৰিব পাৰে। তাৰোপৰি যিসকলৰ এনেধৰণৰ সমস্যা হৈ থাকে তেওঁলোকে প্ৰত্যেকটো মঙলবাৰে মিঠা জল অৰ্থাৎ আপুনি অলপ পানীত যদি আপুনি চেনি মিহলি কৰি সেই পানীটো আহঁত গছৰ গুৰিত বা বৰগছৰ গুৰিত দিবলৈ আৰম্ভ কৰে তেন্তে লাহে লাহে আপোনাৰ জীৱনৰ পৰা এনেধৰণৰ যি লিগেল সমস্যা আছে সেইখিনি লাহে লাহে দূৰ হৈ যায়। বন্ধুসকল, আৰু এটা বিশেষ উপায় কৰিব পাৰে আপোনালোকে, যিদিনাখনি আপোনালোকৰ তাৰিখ থাকে তাৰিখৰ আগদিনাখনি আপোনালোকে এখন হোৱাইট পেপাৰ নিজৰ বিৰোধীৰ নামটো লিখিব লাগে, কলাচিয়াই লিখি লৈ তেওঁৰ সেই কাগজ নাম লিখা কাগজখন আপোনালোকে ফল্ড কৰিব লাগে, অৰ্থাৎ 3-4 জাপ কৰি আপোনাৰ ভৰিৰ পঠানৰ ফালে বিচনাৰ পুলিৰ তলত আপুনি ৰাখি দিব, আৰু যিদিনাখনি তাৰিখ থাকে সেইদিনাখনি আদালতৰ পৰা ঘূৰি আহি সেই কাগজডোখৰ আপোনালোকে নদীত প্ৰবাহিত কৰিব লাগে। এনে কৰিলেও আপোনালোকৰ যদি বহুত দিনৰ পৰা এনেকুৱা পেণ্ডিং কেছ থাকে সি লাহে লাহে আপোনাৰ জীৱনৰ পৰা ডিচপ'জ হ'ব, অৰ্থাৎ আঁতৰি যাব। আদালত যাওঁতে সদায়, বন্ধুসকল, আদালতৰ যিদিনা তাৰিখ থাকে সেইদিনাখনি যাওঁতে সদায় ব্লু বা ডাৰ্ক ব্লু কাপোৰ পিন্ধি যাব লাগে। তাৰোপৰি 5টা গুণমতী চক্ৰ নিজৰ জেপত লৈ যাব লাগে, তেনে কৰিলে আপুনি আদালতী কাৰবাৰত বিজয় সাব্যস্ত কৰিব পাৰে। যিদিনাখনি তাৰিখ থাকে আপুনি তাৰিখৰ দিন 1 মুঠি চেনি কলা পৰুৱা খুৱাই থৈ যাব লাগে, তেনে কৰিলেও আদালতৰ জজে আপোনাৰ পক্ষত শুনানি দিব পাৰে। তাৰোপৰি পাৰিলে কোৰ্ট ৰুমত যাওঁতে কলা কাউৰীৰ পাখি লৈ যাব লাগে, এইটো অত্যন্ত এটা তান্ত্ৰিক উপায়। এই উপায়টো যদি আপোনালোকে কৰে তেন্তে আপোনালোকে চাব, যদিহে আপোনালোকৰ কিবা কোৰ্ট কেছ চলিছে তাত আপুনি নিশ্চয় বিজয় সাব্যস্ত কৰিব পাৰিব।
বন্ধু অকল তার উপর কিছু এডভান্স উপায় আছে যেখানে আমি কনসালটেন্সি জড়িত প্রদান করো। যদি আপনাদের কনসালটেন্সি লোক বিচার তেনে আপনাদের তলত দিয়া নাম্বার কেটাত আপনাদের মোক কন্টেক্ট করব পাৰিব। বন্ধু অকল আশা করছো আজি আপনাদের কোর্ট কেসত বিজয় সাব্যস্ত কর উপায় সম্পর্কে ভালকে বুঝি পালে। আশা করছো আপনাদের ভিডিওটি ভাল লাগে, যদি ভাল লাগে ভিডিওটি লাইক করে দিব, কমেন্ট করব আর মোর চ্যানেলটি সাবস্ক্রাইব করব। ধন্যবাদ।